হয়, মাজুলীবাসীৰ বাবে অতি এক ভাল লগা খবৰ। মাজুলীৰ এখন ভাল লগা ছবি বৰ্তমান উপস্থিত হৈছে মাজুলীৰ চেলেক ধুনাগুৰি ঘাটত। আৰু এই ঘাটতে লুইত নদীৰ ওপৰত নিৰ্মাণ হোৱা যিখন দলং, সেই দলংখনৰ কাম ইতিমধ্যে 65% কাম সম্পূৰ্ণ হৈছে। আৰু এই বৰ্ষতে এই দলঙৰ ডিচেম্বৰলৈ এই দলঙৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'ব। আৰু এই খবৰে স্বাভাৱিকতে সমগ্ৰ মাজুলীবাসীক আনন্দিত কৰি তুলিছে, কাৰণ উত্তৰ পাৰৰ লগত যাতায়াত যোগাযোগৰ ক্ষেত্ৰত মাজুলীবাসীয়ে যুগে যুগে ভুগি অহা যন্ত্ৰণা সেই সকলোখিনি ওৰ পৰিব। স্বাস্থ্য চিকিৎসা লগতে পৰ্যটনৰ ক্ষেত্ৰখনলৈও এই দলঙে একে আশাৰ বতৰা, এখন আশাৰ দুৱাৰ মুকলি কৰি দিব। এয়া পৰিৱেশ কেমেৰাত দিব্যই দেখুৱাইছে। আৰু এই নিৰ্মাণৰ অগ্ৰগতি এয়া হৈছে লুইত নদীৰ ওপৰত। ঠিক একেদৰে মাজত এটা চাপৰি, সেই চাপৰিৰ সিটো পাৰে সোৱণশিৰি নদী। সেই একেদৰে আচলতে সোৱণশিৰি নদীৰ ওপৰতো এই দলঙৰ নিৰ্মাণ কাৰ্য চলি আছে ক্ষিপ্ৰ গতিৰে। সোৱণশিৰি নদীৰ ওপৰত নিৰ্মাণ হোৱা সেই দলঙৰ নিৰ্মাণ কাৰ্য 25 চনৰ ডিচেম্বৰত সম্পূৰ্ণ হ'ব বুলি ইতিমধ্যে প্ৰতিষ্ঠানৰ লোকে জানিবলৈ দিছে। স্থানীয় ৰাইজ হিচাপে কি ক'ব, কেনে লাগিছে? হয়, এখন দলং আমাৰ চেলেক ধুনাগুৰি মাজুলী লখিমপুৰ সংযোগী দলং, যিটো আমি ৰৈ আছোঁ। এখন দলং পূৰ্ণগতিত চলি থকা আমি পৰিলক্ষিত হৈছোঁ। আমি যিহেতু এই দলংখনৰ লগত বহুত এই মাজৰ গাঁওবিলাকৰ দুৰ্ভোগ ভুগি আছে। এটা বৰ্তমান যিটো দেখিছে, এইটো টুলুঙা নাৱেৰে এখন দুখন ৰাইজৰ মাজত এই উন্নয়ন সমিতিৰ পুঁজিৰ দ্বাৰা যোগাৰ কৰি পাৰাপাৰি হৈ কৰি আছে। ইয়াত যিবোৰ গাঁও আছে মাজত, কানজাজান, পাব ভেকেলি, কামৰেক, তাৰপৰা আঙুনিবাৰী, ইয়াতে মাজুলীত ইচ্ছা কোটা কৰিবলৈ আহে, ব্যৱসায় বাণিজ্য ইয়াতে চলে। এখন যদি দলং হৈ যায় দুৰ্ভোগৰ পৰা বহুত হাৰিব বুলি, সুচল হ'ব বুলি আমি ক'ব বিচাৰোঁ। প্ৰায় 800 কোটি টকাৰ ব্যয়েৰে আচলতে এই দলং নিৰ্মাণৰ কাম হাতত লৈছিল হাৰিয়ানাৰ এছ পি সিংলা নামৰ দলং নিৰ্মাণকাৰী সংস্থাটোৱে। আৰু পথ মুঠতে আচলতে দলঙৰ লগতে পথৰ নিৰ্মাণ কাৰ্য চলি আছে, হাইৱে'ৰ কাম চলি আছে। প্ৰায় 19 কিলোমিটাৰ দৈৰ্ঘ্যৰ কাম ইতিমধ্যে অগ্ৰগতি লাভ কৰা পৰিলক্ষিত হৈছে। আৰু এই সকলোখিনি আচলতে 24 আৰু 25 এই দুয়োটা চনতে, আচলতে দুয়োটা বৰ্ষতে এই দুয়োখন দলঙৰ কাম সম্পূৰ্ণ হ'ব। আৰু দেখিবলৈ পোৱা যায় যে নদীখনকে সাৰথি কৰি এই অঞ্চলটোৰ লোকসকলে জীৱন জীৱিকাও চলাই নিছে। আৰু এনে ক্ষেত্ৰত আচলতে এই দলং দুখনে উত্তৰ পাৰৰ লগত সংযোগ স্থাপন কৰিলে পৰ্যটনৰ ক্ষেত্ৰখনলৈ, অৰ্থাৎ মাজুলীৰ অৰ্থনৈতিক ক্ষেত্ৰখনলৈও এক সুন্দৰ এক বাৰ্তা কঢ়িয়াই আনিব বা আশাৰ এখন দুৱাৰ মুকলি কৰিব। হয়, এই দলংখনৰ লগতে আমাৰ যিটো হাৰমতি, বান্দৰদেৱা, বিহপুৰীয়া, লখিমপুৰ, অৰুণাচল আদি এই অঞ্চলৰ পৰা ইয়াত যাতায়াতী সুবিধা তেনে উচল হ'ব, য'ত আগতে ইফাৰৰ পৰা লখিমপুৰ, বান্দৰদেৱা আদিৰ পৰা যোৰহাটলৈ পাবলৈ যদি 3 ঘণ্টা লাগে, এই দলংখন হোৱাৰ পাছত আমি আধা ঘণ্টাতে পাবলৈ সক্ষম হ'ম বুলি আমি ধাৰণা কৰিব পাৰোঁ। আৰু যিটো ল'ৰা ছোৱালী ইয়াত মানে মাজুলীত ইচ্ছা কোটা কৰিবলৈ আহে, এনেকুৱা দুৰ্ভোগ ভুগি আছে, আমি দেখি নিজেই তাৰমানে ভয়াতো হয়, যিহেতু যিবোৰ ল'ৰা ছোৱালী, সৰু সৰু ল'ৰা ছোৱালীবোৰ কেতিয়াবা পানী যেতিয়া বাঢ়িব তেতিয়া স্কুললৈ তাৰমানে আধা বাটৰ পৰা ঘূৰি যোৱাত মানে পৰিলক্ষিত হয়। গতিকে আমি এই দলংখন যদি হৈ যায় তেতিয়া কোনো নিশ্চিন্তভাৱে তাৰমানে পিতৃ মাতৃ অভিভাৱকে নিশ্চিন্তভাৱে যলকে নাযাওক লাগে, তেতিয়া শান্তিৰে ল'ৰা ছোৱালীবোৰ ঘৰলৈ উভতি আহিব বুলি আশা কৰিব পাৰি। আৰু খুব সঁচাকৈয়ে এক ডাঙৰ কথা, আচলতে পিতৃ মাতৃয়ে সন্তানক বিদ্যালয়লৈ পঠোৱা বা নিজৰ ল'ৰা ছোৱালীসমূহক উচ্চ শিক্ষাৰ বাবে ঘৰৰ পৰা যেতিয়া উলিয়াই পঠায়, ৰাস্তা ঘাটৰ যি ভয়ংকৰ অৱস্থা বা টুলুঙা নাৱেৰে নদী পাৰ হৈ আহিব লগা হোৱা, ভৰা লুইত বা ভৰা সোৱণশিৰি পাৰ হৈ অহাৰ সময়তে যি এক ভয় বা শংকাৰ মাজেদি ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয় বা অনুষ্ঠানসমূহলৈ পঠাব লগা হয়, সেই শংকাসমূহো দূৰ হ'ব। একেদৰে আচলতে মাজুলীৰ উন্নয়নৰ ক্ষেত্ৰত ই এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। উত্তৰ পাৰৰ লগত এই যাতায়াত যোগাযোগ এনেদৰে সম্ভৱ হৈ উঠিলে বা এইখিনি এই দুয়োটা বৰ্ষৰ ভিতৰতে সম্পূৰ্ণ হৈ উঠিলে, এক যুগান্তকাৰী পৰিৱৰ্তন মাজুলীলৈ আহি পৰিব। আৰু এই পৰিৱৰ্তনে সমগ্ৰ মাজুলীৰ উন্নয়নৰ ক্ষেত্ৰত এক গুৰু ভূমিকা পালন কৰিব বুলিও আশা প্ৰকাশ কৰিছে মাজুলীবাসীয়ে।